সো আমি লাষ্ট ক্লাছত পঢ়িছিলোঁ যে এই গোটেই কোৰ্সখনত আমি বেসিক্যালি এইটো ইকুৱেশ্যন সলভ কৰি থাকিম। এইটো ইকুৱেশ্যন আমি সলভ কৰি থাকিম। এইটো হ'ল আমাৰ টাইম ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন, মানে কমপ্লিট শ্ৰোডিংগাৰ ইকুৱেশ্যন। ইয়াত এইচ হ'ল হেমিল্টনিয়ান অপাৰেটৰ, আৰু পটেনশিয়েলত একো টাইম ডিপেণ্ডেন্স নাই, ঠিক আছে। সো এনেকুৱা টাইম ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন আমাৰ থাকিব, এন বেলেগ বেলেগ পটেনশিয়েল দিয়া থাকিব। গোটেই কোৰ্সখন কোৱাণ্টাম মেকানিক্সৰ তেনেকুৱা হ'ব। আমি কেতিয়াবা এইটো চেঞ্জ কৰি পাৰ্টিকেল নে বক্স কৰিম, আজি প্ৰবেবলি ষ্টাৰ্ট কৰিম। এণ্ড দেন এটা টানেল বেৰিয়াৰ এটা থাকিব, সেইটো টানেল কৰা। কেতিয়াবা থাকিব এটা চিম্পল হাৰ্মনিক অচিলেটৰ, মানে বেচিকেলি ভিএক্সটো চেঞ্জ হৈ থাকিব, বাকী একে ইকুৱেশ্যন সলভ কৰি থাকিম গোটেই কোৰ্সখনত। এক্সট্ৰা ক'ব লাগিলে একোৱেই নাই। সো এইটো সলভ কৰাৰ এলগৰিদমটো কি? আল্টিমেটলি আমাৰ সাই এক্স টিটো উলিয়াব লাগিব। সো টাইম ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যনৰ এলগৰিদমটো হ'ল সলভ কৰাৰ স্টেপ 1, আমি এটা স্পেচিয়েল সলিউশ্যন চুজ কৰিম। এনেকুৱা স্পেচিয়েল সলিউশ্যন যাৰ স্পেচ আৰু টাইম পাৰ্ট এনেকুৱা ছেপাৰেটলি লিখা যায়, কমপ্লিটলি স্পেচ, কমপ্লিটলি টাইম। এইটো অল সলিউশ্যন নহয়, এটা স্পেচিয়েল সলিউশ্যন। এইটো লিখিলে, এইটো তাতে বহাই দিলে আমাৰ ফাইটিটো ধুনীয়াকৈ ওলাই আহে। দ্যাট ইজ ই টু দি পাৱাৰ মাইনাছ আই ই টি অভাৰ এইচ কছ, আৰু সাই এক্সটো আহে আমাৰ এই ইকুৱেশ্যনৰ পৰা। এইটো ইকুৱেশ্যন সাই এক্সে ছেটিছফাই কৰে। এই ইকুৱেশ্যনটোৰ নাম হ'ল, এইটো এটা আইগেন ভ্যালু ইকুৱেশ্যন, এইচ সাই ইকুৱেল টু ই সাই। হেমিল্টনিয়ানৰ আইগেন ভ্যালু হ'ল এনাৰ্জি, টোটাল এনাৰ্জি। এইটোৰ নাম হ'ল টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন। অ'কে, এই ডেৰিভেশ্যনটো আমি মডাৰ্ণ ফিজিক্সৰ এটা লেকচাৰত কৰিছিলোঁ। সো টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন ওলাইছে, তাৰ টাইম পাৰ্টটো এইটো, স্পেচ পাৰ্টটো আমি এইটো সলভ কৰিলে টাইম ইণ্ডিপেণ্ডেণ্ট। সো ষ্টেপ 1 ইজ দিছ। ষ্টেপ 2 হ'ল এই দুটা পিচ ওলাই আহিব। ষ্টেপ 3 হ'ব, so let's say this is step 2. Step 3 হ'ব আমাৰ টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন আমি সলভ কৰিম। এইটো সলভ কৰিব লাগিব এইটো, কাৰণ এইচত সোমাই আছে ভি এক্স, যিটো আননোন, যিটো বেলেগ বেলেগ প্ৰব্লেমত বেলেগ বেলেগ হ'ব। সলভ কৰাৰ পিছত আমাৰ সদায় কি ওলাব? এটা নহয়, ইনফিনিট নাম্বাৰৰ সলিউশ্যন ওলাব, ইনফিনিট নাম্বাৰ। আৰু সেইবোৰ এনেকুৱা টাইপৰ ইণ্ডেক্স থাকিব, সাই 1x, সাই 2x, সাই 3x, এনেকুৱা আপ টু ইনফিনিটি। এণ্ড প্ৰতিটাৰ লগতে তাৰ এনাৰ্জিৰ আইগেন ভ্যালুও থাকিব। সো এইচ সাই 1 ইকুৱেল টু E1 সাই 1, তেনেকুৱা টাইপৰ ছেটিছফাই কৰিব। তাৰমানে এইচ সাই 1 ইকুৱেল টু E1 সাই 1, এইটোৱে ছেটিছফাই কৰিব এইচ সাই 2 ইকুৱেল টু E2 সাই 2, এইটোৱে ছেটিছফাই কৰিব এইচ সাই 3 ইকুৱেল টু E3 সাই 3, এণ্ড so on। আৰু এই E1 বিলাক তাৰ কৰস্পণ্ডিং, মানে এইটো পাৰ্ট আমি উলিয়াইছোঁ, এইটো পাৰ্ট হ'ল সাই 1 সাই 2 সাই 3, এনেকুৱা ইনফিনিট সলিউশ্যন ওলাব। প্ৰতিটো এনাৰ্জি E1ৰ কাৰণে তাৰ এটা ফাই 1 হ'ব, তাতে এইটো E1 হৈ যাব। সো স্পেচ পাৰ্টটো উলিয়াইছে এই ইকুৱেশ্যনৰ পৰা, টাইম পাৰ্টটো ইয়াৰ পৰা আমি লগাই দিম।
সো তাৰ করসপন্ডিং টাইম পার্টটো কি হ'ব phi 1 t হ'ব e to the power minus I e1 t over h cross এইটো লাস্টৰ ক্লাসত রিক্যাপ কৰি আছো বেসিক্যালি phi 2 t হ'ব e to the power minus I e2 t over h cut phi 3 t হ'ব e to the power minus I e3 t over h cross এনেকুৱা মানে যেটো এনার্জি এই psi 1 ৰ করসপন্ডিং এনার্জি উঠি যাব এতে গৈ এন্ড দেন psi 1 আৰু phi 1 psi 1 into phi 1 এইটো হ'ব আমাৰ কমপ্লিট সলিউশন কাৰ টাইম ডিপেন্ডেন্ট শ্রোডিঙ্গার ইকুয়েশন বাট স্টিল এইটো অল সলিউশন নহয় অনলি স্পেশাল সলিউশন তো স্পেশাল সলিউশন বোৰ কি হ'ব ইয়াৰ পৰা থাৰ্ড স্টেপৰ পৰা ওলাব এনেকুৱা psi 1x phi 1t এইটো এটা দেন psi 2x phi 2t blah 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 এনেকুৱা যাব সো এইবোৰ হল আমাৰ স্পেশাল কেইটামান সলিউশন বাট স্পেশাল হলে এইবোৰ একচুয়ালি কি যেনেকুৱা I j k তিনিটা ইউনিট ভেক্টৰ হয় only 3 স্পেশাল ভেক্টৰস কিন্তু এই তিনিটা দিয়া থাকিলে আমি ইনফিনিট নাম্বার অফ এনি ভেক্টর লিখি দিম some I cap plus some j cap plus some k cap দি এই কারণে এই কেইটা সলিউশন স্পেশাল হলেও এইবোৰ আমাৰ কমপ্লিট এই ইউনিট ভেক্টৰৰ সেট ক্রিয়েট করে ওকে যেনেকুৱা I j k 3 ডিমেনশনত কমপ্লিট সেট হয় এই তিনিটা থাকিলে এনি ভেক্টর লেখা যায় তেনেকুৱা এই সলিউশন কেইটা জানা থাকিলে এনি সলিউশন জেনারেল লেখা যায় ইন টার্মস অফ দিস যেনেকুৱা I j আৰু k লগত কিবা মাল্টিপ্লাই কৰি সাম কৰি আমি এনি ভেক্টৰ a ভেক্টৰ লিখো তেনেকুৱা এইবোৰৰ লগত কনস্ট্যান্ট c1 c2 এইবিলাক মাল্টিপ্লাই কৰি সাম কৰি আমি জেনারেল সলিউশন লিখিম সো থার্ড স্টেপ এইটো ফোর্থ স্টেপ হ'ব আমাৰ এলগৰিদমৰ জেনারেল সলিউশন এইটো ইকুয়েশনৰ জেনারেল সলিউশন psi of xt equal to a c1 psi 1x phi 1t plus c2 psi 2x phi 2t and so on. So in summation likhiu jodi n equal to 1 to infinity cn psi n x phi n t aru phi n t bilak ki e to the power minus I e n t by h cross. This so ইয়াত আমাৰ কাম শেষ হৈ যায় in 4 steps solution done এইটো হল এলগৰিদম সদায় এইটোৱে কৰিম আমি যদি আমাৰ কিবা এটা পটেনশিয়াল দিয়া থাকে আৰু আমাক কোৱা হয় যে এইটো ইকুয়েশনৰ শ্রোডিঙ্গার ইকুয়েশনৰ সলিউশন কি ওয়েভ ফাংশন কি then এই স্টেপস টু ফলো কৰি আহি এইটো হ'ব সলিউশন ওকে এরকম লাস্ট ক্লাসত ডিটেইলসত কৰিছো বুজিছো এন্ড এভরিথিং সো আজি বেসিক্যালি এইটো একোই নহয় জাস্ট এটা রিক্যাপ ওকে নাও আৰু এটা সেকেন্ড প্রবলেম এনেকুৱা হ'ব পাৰে যে ওকে তোমালোকৰ সলভ কৰিব নালাগে ওকে সো এই সলিউশনটো চোৱা ইন্ডিভিজুয়ালি পিস বিলাক ইউনিট ভেক্টৰৰ নিচিনা সো ইন্ডিভিজুয়াল পিস বিলাক হ'ব সাম psi let's say 6 e to the power minus I e6 t over h cos এনেকুৱা এটা সলিউশন স্ট্যান্ডার্ড এটা সলিউশন জাস্ট লাইক let's say j cap it's like this ওকে এনেকুৱা সলিউশন পুরো নাম আমি লাস্ট ক্লাসত কৰিছো স্টেশনারি স্টেট এনেকুৱা স্টেটৰ প্রবাবিলিটি চেঞ্জ নহয় এইটোৰ মড স্কয়ার ললে এই বস্তুটোৰ মড স্কয়ার 1 হৈ যাব কারণ ইটস লাইক e to the power I into some constant এইটোৰ মড কিমান 1 this into this star is 1 so থাকি যাব জাস্ট এই mod psi 6x square
ইয়াত একো টাইম নাই, দেৰ ইজ ন' টাইম, চ' এইটো টাইমৰ লগত চেঞ্জ নহয়। চ' প্ৰবেবিলিটি চেঞ্জ নহয় এনেকুৱা পিয়'ৰ ষ্টেটছৰ। চ' এই পিচবোৰ হ'ল পিয়'ৰ ষ্টেটছ। কিন্তু ধৰা মই লগতে এটা কিবা লগাই দিলোঁ, চাম চাই 5 অৰ আই ডোণ্ট ন' 500, এইটো মাইনাছ আই ই 500 টি অভাৰ এইচ ফ'ৰ্চ। এতিয়া আমি ইয়াৰ পৰা স্পেচ পাৰ্ট কমন লৈ, লেটছ ইয়াত চাম C6, ইয়াত চাম C500, ইয়াৰ পৰা স্পেচ পাৰ্ট কমন লৈ যে ইফালে জাষ্ট এক্স আছে ফাংচন আৰু এইফালে জাষ্ট টিৰ ফাংচন আছে, এনেকুৱা কেতিয়াও কৰিব নোৱাৰোঁ। ইটছ ইম্পচিবল, ৰাইট? এনেকুৱা টাইপৰ ষ্টেটছবোৰ ষ্টেচনাৰী নহয়, টাইমৰ লগত প্ৰবেবিলিটি চেঞ্জ হয়। এইটো মড স্কোৱাৰ কৰি চাবা, তাতে টাইমো সোমাই থাকিব, স্পেচো থাকিব, টাইমো থাকিব। পিয়'ৰ ষ্টেটবোৰত টাইম নাথাকে মড ল'লে, কিন্তু মিক্সটোত থাকিব। ইণ্ডিভিজুৱেল মড স্কোৱাৰ হ'ব প্ৰথমতে, টাইম নাথাকে, প্লাছ এটা ক্ৰছ টাৰ্ম থাকিব, সেই ক্ৰছ টাৰ্মটোত টাইম সোমাই থাকিব। চ' ডেট মিনছ এনেকুৱা মিক্সড এটা ষ্টেটৰ প্ৰবেবিলিটি চেঞ্জ হৈ থাকিব। ছামথিং লাইক পাৰ্টিকল ইন এ বক্স এক্সাম্পল মই সদায় লৈ থাকোঁ, যিহেতু লাষ্ট ছেমিষ্টাৰত পাৰ্টিকল ইন এ বক্স আমি কৰিছোঁ। তাৰ পিয়'ৰ ষ্টেটবিলাক এনেকুৱা আছিল, psi1 টো এনেকুৱা আছিল, তো তাৰ মড স্কোৱাৰ ল'লে ছামথিং লাইক দিছ, psi2 টো এনেকুৱা আছিল, তাৰ মড স্কোৱাৰ ল'লে, চ' এইটো বেচিকেলি মড psi1 স্কোৱাৰ, তো psi1, তো psi2, তো মড psi2 স্কোৱাৰ, এনেকুৱা হ'ব। psi3, এনেকুৱা টাইপৰ। এই যে ষ্ট্ৰিং সূতাত যে ভাইব্ৰেশ্যন হয় চিমিলাৰ, এক্সেক্টলি চেম টাইপ, এনেকুৱা টাইপৰ ফাংচন থাকে সূতাত। অ'কে, চ' এই মড psi3 স্কোৱাৰ কেনেকুৱা হ'ব, চব পজিটিভ হৈ যাব, এনেকুৱা টাইপৰ। এনেকুৱা এণ্ড ছ' অন। এইবোৰ কি হয়, পিয়'ৰ ষ্টেটছ। এনেকুৱা যে সূতা যে ভাইব্ৰেট কৰি আছে, এইটো এনেকুৱা ভাইব্ৰেট কৰি থাকিব। কিন্তু তুমি যদি কেতিয়াবা এনেকুৱা কৰিছা, ধৰা এটা সূতা আছে, টাইটকৈ বান্ধা আছে, তুমি কি কৰিছা, এজনক লাইক চিমিক কৈছা তুমি এইফালে ধৰি থাকা, ফ্লেট কৰি ৰাখা এইটো পিচ, ফ্লেট কৰি ৰাখিছে তাই, অ'কে, এণ্ড বিশ্বজিতে জাষ্ট এইটো কৰ্ণাৰ অলপ এনেকুৱা টানি এৰি দিছে ইণ্টেনশ্যনেলি। ইটছ লাইক মানে আমি কি কৰিম, গোটেইখিনি টানিলে পিয়'ৰ ষ্টেটৰ নিচিনা অলপ উঠি যাব, চ' এনেকুৱা কৰি থাকিব। এইটো কৰিলে চাবা কি হয়, সঁচাকৈ কৰি চাবা কি হ'ব। প্ৰথমতে এইটো এনেকুৱা এইফালে ট্ৰেভেল কৰিব, তাতে যাব, গৈ ৰিটাৰ্ণ হ'ব, লাহে লাহে কি চাবা এইবিলাক ডিচিপেট হৈ কিবা এনেকুৱা টাইপৰ ষ্টাৰ্ট হৈ গৈছে, এণ্ড দেন এনেকুৱা কৰি আছে। পিয়'ৰ ষ্টেটত এটা টাইমত গুচি যাব এইটো, অ'কে। নহ'লে তাৰপিছত ফ্ৰিকশ্যনৰ কাৰণে অফক'ৰ্ছ কমপ্লিটলি মৰি যাব, বাট বেচিকেলি এনেকুৱা নাথাকে কেতিয়াও, এনেকুৱা হৈ নাথাকে এইটো। কিন্তু পিয়'ৰ ষ্টেট পূৰা সূতাটো ধৰি এনেকুৱা টানি এৰি যদি দিছা, তেনেকুৱা কৰি থাকিব, অ'কে। এইটো হ'ল ডিফাৰেঞ্চ। সেইকাৰণে এই সূতাৰ এইটোকো আমি ষ্টেচনাৰী ষ্টেট বুলি কওঁ, টাইমৰ লগত মানে চেঞ্জ নহয়, তাৰ মড স্কোৱাৰটো এম্প্লিটিউডটো চেঞ্জ নহয়। কিন্তু চ' এতিয়া ইন টাৰ্মছ অফ ৱেভ ফাংচন ভাবা, পাৰ্টিকল ইন এ বক্সৰ তুমি এনেকুৱা এটা ৱেভ ফাংচন প্ৰিপেয়াৰ কৰিছা, যিটো এট টাইম টি ইকুৱেল টু 0 ধৰা, এনেকুৱা এটা ৱেভ ফাংচন প্ৰিপেয়াৰ কৰিছা যিটো দেখিবলৈ এনেকুৱা টাইপৰ কিবা। এইটো টি ইকুৱেল টু 0 টাইমৰ ৱেভ ফাংচনটো এনেকুৱা x,0 এনেকুৱা। এইটো কি হ'ব, ইয়াৰ এইফালে চোৱা প্ৰবেবিলিটি কি অলমষ্ট 0। চ' যদি মই মড psi স্কোৱাৰ ৰাখোঁ, কি হ'ব, এনেকুৱা টাইপৰ কিবা হ'ব। চ' প্ৰবেবিলিটি এইফালে নাই, 0 0 0 0 0 0। এইটো পিছত বহুত বেছি, দেন ইয়াত ড্ৰপ হৈ 0 হৈ গৈছে, ইয়াত ড্ৰপ হৈ 0 হৈ গৈছে। অদ্ভুত এটা ষ্টেট, এইটো আৰ্টিফিচিয়েল এটা ষ্টেট বনাইছা, এইটো পিয়'ৰ ষ্টেট নহয়। বাট হোৱাট এভাৰ ষ্টেট, এনি ষ্টেট তুমি বনাইছা, ইট ষ্টিল কেন বি ৰিটেন
এজ এ সাম অফ দিছ পিয়ৰ ষ্টেটছ তাৰ কাৰণ মই লাষ্ট 3-4টা ক্লাছত কৈ আছোঁ যে পিয়ৰ ষ্টেটছবিলাক ইউনিট ভেক্টৰ নিচিনা আই জে কে আৰু মিক্স ষ্টেটৰ এনি ষ্টেট যিকোনো এটা ভেক্টৰৰ নিচিনা এ চ' এনি ডিৰেকশ্যনত এনি ভেক্টৰ যদি মই দিওঁ সেইটো তোমালোকে সামথিং ইনটু আই কেপ প্লাছ সামথিং ইনটু জে কেপ প্লাছ সামথিং ইনটু কে কেপ সদায় লিখিব পাৰিবা ৰাইট and that's what I'm doing here এইটো হ'ল something coefficient ইনটু আই কেপ প্লাছ জে কেপ প্লাছ কে কেপ তিনিটা আছিল ইয়াত ইনফিনিটিটা আছে যিহেতু স্পেচ টু ইনফিনিটি ডিমেনশ্যনৰ চ' এক্সিছ কেইটা থাকিব ইনফিনিটিটা থাকিব ৰাইট জাষ্ট সেইটো ইমাজিন কৰাৰ দৰকাৰ নাই এক্সটেনশ্যন মেথামেটিকেল চ' আই জে কে তিনিটা যদি আছিল ইয়াত ইনফিনিটি ডিমেনশ্যন ইনফিনিটিটা এক্সেছ আছে তাৰ ইউনিট ভেক্টৰ্ছবিলাক হ'ল এই চাই 1 চাই 2 চাই 3 চাই 4 এইবোৰ চ' এনেকুৱা ষ্টেট এটাও সেই স্পেচত থকা এটা ভেক্টৰ এণ্ড তাক আমি লিখি দিম এনেকুৱা টাইপৰ অ'কে বাট কুৱেশ্যন হ'ল তোমাক যদি মই কৈছোঁ অ'কে প্ৰাঞ্জিত এইটো ভেক্টৰ আছে এইটো লিখা ইন টাৰ্মছ অফ আই জে কে দেন তুমি অ'কে এইটো এক্স এক্সিছ হয় যদি এইটো যদি ৱাই হয় এইটো জেড আৰু এইটো যদি একজেক্টলি মিডলেদি যায় দেন ইকুৱেল এমাউণ্ট অফ আই লাগিব আৰু ইকুৱেল এমাউণ্ট অফ কে লাগিব জে নালাগে তাৰমানে 1 আই 1 জে এণ্ড 0 কে চ' কনষ্টেণ্টবিলাক কিমান পালা তুমি C1 = 1 C2 = 0 আৰু C3 = 1 এইটো পাইছা তাৰমানে তোমাৰ এই কোএফিচিয়েণ্টবিলাক উলিয়াই লৈছা কেনেকৈ উলিয়াই লৈছা ভেক্টৰ যিটো দিছোঁ তাৰ এই ইউনিট ভেক্টৰবিলাকৰ ফালে কম্পনেণ্ট লৈছা তুমি ৰাইট কম্পনেণ্ট আমি কেনেকুৱা পাওঁ প্ৰজেকশ্যন লৈ পাওঁ আমি ভেক্টৰটো প্ৰজেক্ট কৰি দিওঁ আই আৰু জে কেৰ ফাল ডিৰেকশ্যন এণ্ড কেৰ ডিৰেকশ্যনত পূৰা 90 হৈ আছে চ' প্ৰজেকশ্যন নাই এইটো গম কেনেকুৱা পাইছা কিমান প্ৰজেকশ্যন হ'ব কাৰণ ভেক্টৰটো দি দিছোঁ সেই ভেক্টৰটোৰ লগত যি ডিৰেকশ্যনত প্ৰজেকশ্যন লাগে তাৰ ইউনিট ভেক্টৰেদি আমি কি কৰোঁ ডট প্ৰডাক্ট কৰি দিওঁ দেন প্ৰজেকশ্যন পোৱা যায় ৰাইট ধৰা তোমাক মই তো ধৰা এনেকুৱা ভেক্টৰ এটা আছে এ ভেক্টৰ এইটোৰ সাম কি আছে সাম C1 আই কেপ প্লাছ C2 জে কেপ প্লাছ C3 কে কেপ চ' আমি জেনেৰেলাইজেশ্যনৰ কাৰণে এইটো নোটেশ্যন ইউজ কৰি আছিলোঁ আই জে কে নহয় E1 E2 E3 ৰাইট C3 E3 এইটো তোমাৰ যদি C2 লাগে তোমাৰ যদি C2ৰ ভেলুটো কিমান লাগে তাৰমানে E2 এক্সিছৰ ওপৰত প্ৰজেকশ্যন ল'ব লাগিব এই ভেক্টৰটোৰ তো তুমি কি কৰিবা E2 দি ডট কৰি দিবা কৰিলে অবভিয়াছলি E2 ডট E1 0 হৈ যাব E2 ডট E3 0 হৈ যাব E2 ডট E2 1 হ'ব তেতিয়া তুমি C2 পাই যাবা তাৰমানে যিটো ইউনিট ভেক্টৰ দি তুমি এৰ ওপৰত ডট মাৰিবা সেই ডিৰেকশ্যনৰ কম্পনেণ্ট বা প্ৰজেকশ্যন ওলাই আহিব এজ চিম্পল এজ দ্যাট অ'কে ৱেল এইটো কৰি তুমি C2 পাবা এনেকুৱা E1 দি ডট কৰি তুমি পাই যাবা C1 এনেকুৱা E3 দি ডট মাৰিলে তুমি কি পাবা C3 এণ্ড দেন ডান তোমাক মই যদি এটা ভেক্টৰ দিছোঁ এনেকুৱা ডট কৰি কৰি এইবিলাক উলিয়াই ল'বা এণ্ড দেন এইবিলাকৰ ভেলু ইয়াত বহাই পাই যাবা তুমি কি কোএফিচিয়েণ্টছবিলাক হয়নে কোএফিচিয়েণ্টছবিলাক পাই যাবা কিমান হ'ব চ' আমাৰ ইয়াত এটা ভেক্টৰ দিয়া আছে দিছ ভেক্টৰ which is psi x, 0 at time t equal to 0 তো আমাৰ যদি এইটো ভেক্টৰৰ প্ৰতিটো ডিৰেকশ্যনত কম্পনেণ্ট লাগে দেন কি কৰিব লাগিব সিমিলাৰলি সেইটো ডিৰেকশ্যনৰ ইউনিট ভেক্টৰেদি ডট ল'ব লাগিব ৰাইট দেন আমি এইবিলাক পাম চ' এক্সেক্টলি ছেইম আমি ইয়াত কি কৰিম কাৰণ আল্টিমেটলি আহি আছোঁ বিশ্বত চ' আমাৰ কি লাগে আমাৰ এইবিলাক C1 C2 C3 এইবোৰ আননোন এইবোৰ আমাৰ লাগে তেতিয়া আমি ধুনীয়াকৈ ভেক্টৰটো এক্সপাণ্ড কৰি লিখিব পাৰিম চ' আমি কি কৰিম C1 ইকুৱেল টু ওৱান ডিৰেকশ্যনৰ ইউনিট ভেক্টৰ কি সেইটো ইয়াত ইউনিট ভেক্টৰ্ছবিলাক কি এইবোৰ
এই যে psi 1 psi 2 psi 3 এইবোৰ সো আমি কি কৰিম psi 1 এদি ডট লম কাৰ ওপৰত যেটো ভেক্টৰ দিয়া আছে ইয়াত a আছিল ফুল ভেক্টৰ তো ইয়াত কি দিয়া আছে এই psi x, 0 এটো দিয়া আছে ওকে এটো কৰিলে c1 পাম সিমিলারলি তেনেকুৱা c2 পাম psi 2 দি ডট লৈ ভেক্টৰটোৰ ওপৰত and so on so in general some mth যদি পাব লাগে psi m দি ডট লব লাগিব এইটো কৰিলে জেনাৰেলাইজড হৈ যাব দেন m = 1 2 3 আমি বল ৰাইট ওকে লেটস ডু দিস ইয়াত ডট প্ৰডাক্টটো আমাৰ কি আছিল ডেফিনিশ্যন ভাস্কৰ কোৱাচোন psi m dot psi sum x, 0 এনিথিং এইটো ডট প্ৰডাক্টটোৰ মানে এই হেৰিত কি হয় ফৰ্মুলাটো কি আছে এনেতো এইবিলাক ভেক্টৰৰ ডট আমি জানো এইটো স্পেচত কোৱান্টামৰ স্পেচত যে ইনফিনিটি ডিমেনশ্যনত এটা ফৰ্মুলা আছে সাম ধৰা psi a dot psi b যদি হয় কি হয় এইটো পারপেন্ডিকুলার দুটা যদি হয় ডেল্টা s মানে psi 1 dot psi 2 যদি হয় ডেল্টা 1 2 মানে ইউনিট ভেক্টৰস বিলাকৰ মাজত কিন্তু মই যিকোনো পারপেন্ডিকুলার নহয় আন যিকোনো ভেক্টৰ কৈছো ফৰ্মুলাটো কি আছিল ইন টার্মস অফ ইন্টিগ্রেশন যে আছিল ইন্টিগ্রেশন dx এইফালে যেটো আছে psi a আছে তার স্টার হব and then psi b আহি এটা ঘুমাই যাব this is the definition of আমার ডট প্রোডাক্ট a2 স্পেসত এই a ডট পার্ট 2 ইয়াত লিখিবা ইন্টিগ্রেশন dx psi a স্টার এই পার্ট 2 জাস্ট দিস হব and then psi b2 তাতে খুঁজে যাব is ডট প্রোডাক্ট রাইট তো আমার লাগে কি আর ডট প্রোডাক্ট this into this এইটো লাগিব বাট পুরা নিলিখিলেও তুমি যেটো কইছা ডেল্টা m n d এইটো দিয়ে কৰি দিম কৰিব নালাগে ইন্টিগ্রেশন সো লেটস ডু দ্যাট কি কৰিম আমি ডট সো psi m ডট psi 2 কি এনেকুৱা লিখিম ইন টার্মস অফ দিস জাস্ট এইবোৰ আননোন থাকি যাব আমাৰ অবভিয়াসলি এনে t = 0 তার মানে t 0 বহালে এইটো পিস নাই তেতিয়া t 0 বহালে এইটো 1 হৈ যাব এট টাইম t = 0 so this মানে simply e to the power I t 0 so it 1 হৈ গল নাই এই পিসটোৰ লগত ডট হ'ব এটোৰ so এই পিসটো ইয়াত বহাও আমি এইটো ওকে নাও ইয়াত সো আমি n লিখিছো আৰু ইয়াত m লিখিছো সেম নে লিখিবা ইনজার নহলে এটো ডামি ইনডেক্স তো সাম হৈ আছে ইয়াত কিবা else এনিথিং এলস লিখা জাস্ট এইটো বেলেগ ৰাখিব ওকে এতিয়া m psi m টু ভিতৰত সোমাই দিলে cn vn বিলাক কনস্ট্যান্ট তো এই তাতে গৈ ডটটো মাৰিব সো আমাৰ কি হ'ব n = 1 to infinity cn ইয়াত psi m dot psi n এই দুটাই ইউনিট ভেক্টৰ আর দুটার মাজত ডট হলে দুটা পারপেন্ডিকুলার অর্থগোনাল i dot j টাইপ সো কি হ'ব ডেল্টা mn হ'ব এটোর মানে হল i cap dot i cap = 1 but i cap dot j cap = 0 that's it m = n হলে 1 হ'ব নহলে 0 so that means এই cn or n2 কি হৈ যাব equal to m হৈ যাব so this is equal to cm and এইটোৱে পাইছো আমি সোয়া m direction or unit vector এদি মাৰিছো dot cm ওলাই আহিছে just like this e2 দি মাৰিছো c2 ওলাই আহিছে e1 দি মাৰিছো c1 পাইছো em দি মাৰিছো ইয়াত em মানে কি psi m দি মাৰিছো cm পাইছো তাৰ মানে ইয়াত m = 1 2 3 4 বহালে all constants বিলাক পাই যাম আমি কারণ এই বস্তুটো সোয়াই বস্তুটো নোন কিন্তু এটো তোমাক দিয়া হ'ব কিবা এটা দিব x² / 2 * a - x এনেকুৱা কিবা এটা ফাংশন তোমাক দিয়া হ'ব সো এইটো নোন ফাংশন এইবিলাক তো ইউনিট ভেক্টৰ নোন সো m বিলাক আননোন ইন টার্মস অফ নোন আহি যাব এইটো তোমালোকৰ মনত থাকিব লাগে কারণ 4 ইয়ার সিরিজ কৰিছা ৰাইট
তাতে সেম কোএফিচিয়েন্টছবিলাক কেনেকুৱা ওলায় ইণ্টিগ্ৰেশ্যন অফ ব্লা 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 এইটো একো ডিফাৰেণ্ট নাই કોઈ ডিফাৰেন্স নাই একচুৱেলি কাৰণ এই বস্তুটো কি এই বস্তুটো আল্টিমেটলি কি সাই dx ইন্টিগ্রেশন dx ডট প্রোডাক্ট টু সাই m স্টার সাই x, 0 সো কোএফিচিয়েন্টবিলাক এনেকুৱা টাইপৰ কিবা এটা ইন্টিগ্রেশন আছিল নে এইফালে আছিল তোমাৰ ফাংশন fx যেটো দিয়ে আৰু এইটো কি আছিল সাইন আৰু কস এইবোৰ আছিল এই সাইন আৰু কস বল ইউনিট ভেক্টৰৰ নিচিনা সো এইটো মোৰ জেনাৰেল ফৰিয়াৰ সিৰিজ special case of Fourier or sine cos বিলাক আহে but it is more general বুঝছা just vector Fourier সব ভেক্টৰৰ নিচিনা just infinite dimensional so এতিয়া cm যদি পাই গৈছা then we are done কাৰণ আমাৰ কোএফিচিয়েন্ট বিলাক unknown আছিল পাই গলো কোএফিচিয়েন্টস and এইবিলাক ইউনিট ভেক্টৰস so সিরিজ লিখি দিম but এইটো কি পালো আমি আমাক যেটো x at time t = 0 দিয়া হৈছিল এইটো আমি in terms of these লিখিছো এতিয়া কোয়েশ্চন থাকিব যে at t = 0 আমি ফাংশনটো দি দিছো সাম ফিউচার টাইমো এই ওয়েভ ফাংশনটোৰ কি হ'ব at some t not equal to 0 3 second 4 second whatever তেতিয়া এই ওয়েভ ফাংশনটোৰ শেপ কেনেকুৱা হ'ব তো ফার্স্ট তোমালোকক কৈছিলো তাতো এনেকুৱা টানি এইফালে কমপ্লিটলি ফ্ল্যাট কৰি এৰি দিবা ফাইন সো t = 0 শেপ আমি দেখিছো কেনেকুৱা এতিয়া হুদিলো 1 সেকেন্ড পিছত শেপটো কেনেকুৱা হ'ব ওকে এইটো হল দিস অ্যালগরিদম সো at t = 0 আমি এই পিওর বিলাকৰ কোএফিচিয়েন্টস বিলাক সোয়া পাইছো cn বিলাক এতিয়া নোন psi n বিলাক তো নোন টাইম t not equal to 0 কি হ'ব জানানে এই ইন্ডিভিজুয়াল psi n বিলাকৰ লগৰ যে e to the power I e n t by h cross এইবিলাক ঘুমাই দিব লাগিব তাতে দেন হৈ যাব at t not equal to 0 সো এইটো নোন হল এইটো পালো আমি x 0 আমি লিখিছো ইন টার্মস অফ কি ইন টার্মস অফ এইবিলাক আমাৰ কি এই ইউনিট ভেক্টৰস আৰু cn বিলাক পাই গৈছো ইয়াৰ পৰা ফাংশন যেটো দিয়া আছিল তাৰ লগত ইউনিট ভেক্টৰ ডট লৈ পাইছো at time t not equal to 0 ফিউচাৰত কি হ'ব একোই নহয় এই লগৰ phi n t জাস্ট তাতে ঘুমাই দিবা জাস্ট phi n t and phi n t বিলাক কি এই ইচ ইউনিট ভেক্টৰৰ যে করসপন্ডিং যেটো এনার্জি আছে psi যদি 3 হয় দেন তাৰ করসপন্ডিং আইগেন ভ্যালু এটা এনার্জিৰ আছে e3 হেইটো গৈ লাগিব তাতে হৈ যাব এনেকুৱা সো এটো এক্সপ্যান্ড কৰিলে বেসিক্যালি তোমাৰ এই বস্তুটো কি হ'ব some c1 psi 1x e to the power minus I e1 t by h cross plus c2 psi 2x e to the power minus I e2 t over h cross and so on and a c1 c2 c3 এইবোৰ তুমি উলিয়াইছা এইটোৰ পৰা and এইবিলাক লগাই দিছা এইবিলাক হল ইন্ডিভিজুয়াল স্টেট বিলাক এনার্জি তাতে ঘুমাই দিছা and then you are done এইটো হ'ব আমাৰ in some future time এই যে ওয়েভ ফাংশনটো আমাক দিয়া হৈছিল অদ্ভুত এটা এইটো যিকোনো ফিউচার টাইমত এইবিলাকে ডিটারমাইন কৰিব কেনেকুৱা হ'ব ওকে আৰু এই c1 c2 বিলাকে এতিয়া ধৰা যদি এই বস্তুটোত c1 টো যদি হিউজ থাকে অলমোস্ট 99% আৰু c2 টো 0.1% ওকে দেন কি হ'ব আমাৰ মোটামুটি এইটোৱে ডমিনেট কৰিব এনেকুৱা টাইপৰ আৰু বাকিবিলাক সৰু সৰু থাকিব কেতিয়াবা এনেকুৱা হ'ব পাৰে যে 10টা মান আছে বাকি নাই ইন জেনাৰেল c বিলাক কিমান ইনফিনিটিটা বাট নাথাকিবও পাৰে ইনফ্যাক্ট তোমালোকক এইটো এনেকুৱা কোয়েশ্চন দিব পাৰে যে ধৰা at time t equal to 0 তেতিয়া আৰু ইজি হৈ যায় at time t equal to 0 wave function এনেকুৱা দি দিব
C5 psi 5x plus some C7 psi 7x. This এইটো দি দিব ধৰা so এনেকুৱা এটা দি দিব পাৰে যে at time t equal to 0 wave function to এনেকুৱা at time t some future time কি হ'ব ইয়াত আমাৰ টেনশন একোই নাই কাৰণ ইয়াত চোৱা c বিলাক দি দিছে ইয়াত c5 টো দি দিছে c7 দি দিছে all we have to do is কি হ'ব কোৱাচোন at time some other time কি হ'ব answer ৰক্তিম কোৱা এইটোতো টাইম t equal to 0 আছিল ইয়াক টাইমত ইভলভ কৰাব তাৰ নিজৰ যেটো টাইম পাৰ্ট সো টাইম পাৰ্টটো হল 5t এইটো থাকিব psi 7x phi 7t তোমালোকে লেকচাৰ্স বিলাক মানে এবসলিউটলি চোৱাই নাই হয় কাৰণে কাৰণ হসাকে মানে মই যে 3 ডাইমেনশনাল ভেক্টৰৰ লগত এনালজি কৰি এইটো কৰাইছো ইমান ইজিকে কোয়ান্টাম মেকানিক্সৰ এইবোৰ মানে ভেক্টৰৰ লগত এনালজি কৰি নকৰাব কিতাপতো নাথাকে সো এটাতকে মানে ইজি পসিবল নহয় যদি তোমালোকে যে নোচোৱা পিছত গৈ পৰীক্ষা টাইমত এইটো চোৱা যদি এইটো বেছি টেনশন দিব তোমালোকক ভয় খুৱাই দিব ওকে সো এই 3-4টা ক্লাস কমপ্লিটলি বুজিব লাগিব তাৰ পিছৰ বিলাক এবসলিউটলি এপ্লিকেশন মই কৈছোৱে ইয়াৰ পিছত জাস্ট এপ্লিকেশনস এইবোৰ পৰীক্ষাৰ 2 দিন আগতে চালেও হ'ব কোন মুখস্থ কৰিলে হ'ব কিন্তু এইবিলাক বস্তু তেতিয়া কিন্তু টেনশনে একোই নোহোমায় ওকে সো ইয়াৰ টাইম পাৰ্ট বিলাক ঘুমাই যাব আহি তাৰ লগৰ নিজৰ টাইম পাৰ্ট সো বেসিক্যালি psi 5x ইয়াত e to the power minus I e5t over h cos plus square root of t over square root of 3 psi 7x e to the minus I e7t over h cos নিজৰ ষ্টেটৰ যেটো এনাৰ্জি এইটো এক্সপোনেনশিয়েলৰ ওপৰত উঠি এনেকুৱা এইটো হ'ব এট টাইম t not equal to 0 ওয়েভ ফাংশন সো এই দুই ধৰণৰ কি থাকে অ্যালগরিদম এটা হল তোমাক একই নিদিয়ে জাস্ট পটেনশিয়াল দিব সলভ কৰা তুমি পুরা শ্রোডিঞ্জার ইকুয়েশন সলভ কৰা আন এটা হ'ব নট ওকে নালাগে সলভ কৰিব ওয়েভ ফাংশন এটা সলিউশন তোমাক দিছো এট টাইম t equal to 0 এতিয়া আমাক কোৱা যে এট টাইম t not equal to 0 কি হ'ব ওয়েভ ফাংশনটো or maybe সুধিব এট টাইম t equal to 0 ওয়েভ ফাংশনটো দিলু at some other time এনার্জি মেজার করিলে এভারেজ এনার্জি কিমান পাবা তেনেকুৱা দিব পাৰে and that is from so average energy is simply তোমালোকৰ 3-4টা ক্লাছৰ আগৰ যদি চোৱা is এনার্জিৰ এই পার্টিকুলার এটা en science state or energy probability into heat state or energy probability into energy just like average age যেনেকুৱা ক্যালকুলেট কৰিছিল আৰু এই probability of en is a coefficient বিলাক মানে এইটো এনার্জি পোৱাৰ সো ইয়াত কি আছে চোৱা ইয়াত জাস্ট মেজার যদি আমি কৰো এক্সপেরিমেন্ট যদি কৰো ইয়াত আমি কেতিয়াও E10 না পাও E10 is not possible okay ধৰা যদি it's like dead and alive okay so ইয়াত মানে এনেকৈ dead আৰু alive দিয়া হৈছে বক্স খুলিলে তাতে আমি ghost না পাও only dead and alive ৰ মাজৰ কিবা এটা পাও so ইয়াত psi 5 আৰু psi 7 দিয়া আছে এক্সপেরিমেন্ট কৰিলে আইদার psi 5 ত গৈ পৰিব নহলে psi 7 ত
চ' তাৰ এনাৰ্জিবিলাক আইদাৰ E5 হ'ব নহ'লে E7 হ'ব E5 পোৱাৰ প্ৰবেবিলিটি কিমান মড অফ দিছ স্কুৱেৰ কোএফিচিয়েণ্ট চাই 5ৰ লগত E7 পোৱাৰ প্ৰবেবিলিটি কিমান চাই 7ৰ কোএফিচিয়েণ্টৰ মড স্কুৱেৰ দ্যাটছ ৱাই দিছ মড স্কুৱেৰ ইনটু তো মানে এনাৰ্জি এভাৰেজ কিমান হ'ব ইয়াত এইটোৰ মড স্কুৱেৰ 1/3 E5 প্লাছ এইটোৰ মড স্কুৱেৰ 2/3 E7 this will be the average energy so এনেকুৱা টাইপৰ questions আহিবই okay or maybe সুধিব পাৰে এনেকুৱা ষ্টেটত দিয়া হৈছে time t equal to 0 after some time কি হ'ব state question number A question number B তুমি যদি ইয়াত তুমি ভাবিছা যদি let's rephrase E9 energy পোৱাৰ probability কিমান কিমান 0 E9 ইয়াত নহ'ব কাৰণ ইয়াত জাষ্ট চাই 5 আৰু চাই 7 আছে যদি সুধে E7 পোৱাৰ probability কিমান 2/3 mod of this square ইয়াত কিবা I দি দিব পাৰে that's why mod I উৰি যাব এইটোৰ মডৰ স্কুৱেৰ এই কোএফিচিয়েণ্ট এইটো হ'ব probability of E7 ইয়াত নাই কিবা এটা দি দিলে that doesn't exist okay so in general এনেকুৱা যদি থাকে En পোৱাৰ probability কিমান mod of Cn square that is En পোৱাৰ probability okay যদিও লাষ্ট মানে সেমিষ্টাৰত মডাৰ্ণ ফিজিক্সত হৈছে বাট কুইকলি আমি এটলিষ্ট এবাৰ ৰিকেপ কৰোঁ পাৰ্টিকল ইন এ বক্স এণ্ড সদায় ৰেফাৰ কৰি আছোঁ এণ্ড তোমালোকে মে বি অলমষ্ট পাহৰিছা নিশ্চয় কোৱাচোন পাৰ্টিকল ইন এ বক্সৰ ৱেভ ফাংচনবিলাক কি ফাংচন আছিল কি ধৰণৰ ফাংচন আছিল yes ক'ব পাৰিবানে কি আছিল এক্সেক্টলি এই সাই n ইকুৱেল টু কি আছিল কোৱাচোন সাইন কি গেছ কৰা বহুত ইজি একচুৱেলি তুমি সাইন যদি কৈছা পুৰা পাৰিবা এটাই কাৰণ ভিতৰত এক্স তো থাকিবই ৰাইট এক্স এটা থাকিবই নাও এক্স আছে কি হ'ব লাগে দুটা এণ্ডত 0 হ'ব লাগিব সো x equal to 0 তো 0 হ'বই x equal to 0 বলে তো 0 হ'ব x equal to l তো 0 হ'ব লাগে সো ইয়াত সাম কনস্ট্যান্ট অবভিয়াসলি সাম কনস্ট্যান্ট kx থাকিব এই kx equal to l হলে সরি x equal to l হলে এইটো 0 হৈ যাব লাগিব তার মানে sin of kl 0 হ'ব লাগিব তার মানে kl to কিমান হ'ব লাগিব হলে sin 0 হ'ব yes pi হলে 0 হ'ব but 2 pi হলেও 0 হ'ব 3 pi n pi so this equal to n pi তার মানে ইয়াৰ পৰাই unknown constant তো আমি পাই গলো n pi over l তো এটা বহাই দিয়া চোৱা সলভে কৰিব না লাগে তোমাৰ জাস্ট সাইন মনত আছে হেইটোৰ কাৰণে আমি ডাইৰেক্টলি আনসারটো পাই গলো এন্ড মোর মানে আধা ঘন্টা সেভ হৈ গল পুৰা সাইন মনত নহলে আমি সলভ কৰিলো হয় সো এটো আকৌ সলভ নকৰো কাৰণ লেকচাৰটো তো আছে তোমালোককে দিছো লেকচাৰ আকৌ দিকিলাম এইটো চাবা ওকে সো এইটো হল অবভিয়াসলি এইটোৰ মড স্কয়াৰ আমাৰ কি হ'ব লাগিব 1 হ'ব লাগিব টোটাল probability 1 হ'ব লাগিব 0 to l আমাৰ পুরা ইন্টিগ্রেট কৰিলে probability টো পার্টিকল টো তো কৰবাত তো থাকিব 1 হ'ব লাগিব বাট এইটো কৰিলে চাবা 1 নহয় রাইট 1 নহব সেই কাৰণে আমি কি কৰো সদায় ফ্ৰন্টত এটা কনস্ট্যান্টলি মাল্টিপ্লাই কৰো এন্ড তার পিছত আমি এইটোৰ মড স্কয়াৰ লৈ 1 কৰি এ কিমান হলে এইটো 1 হ'ব হেইটো উলিয়াই লও এন্ড হেইটো আহিব চাবা সিম্পলি ইন্টিগ্রেশন অফ sin square so কৰিবা এইটো তোমালোকে
এইটো আহিব স্কুৱেৰ ৰুট অফ 2/L so this is your কিহৰ সলিউশন কোৱাচোন ইয়াত so এইটো আছিল মেইন ইকুৱেশ্যন okay but এইটো হল solution of time independent part so মানে এইটোৰ solution basically মই কৈছিলোঁ যে এইটো সলভ কৰিলে চাবা তুমি এটা নহয় ইনফিনিটিটা সলিউশন পাবা এণ্ড তুমি পাইছা ফৰ ইচ n there is a solution এই psi 1 টো হ'ব sin pi x by l psi 2 টো হ'ব sin 2 pi x by l and so on এতিয়া একচুয়ালি তোমালোকে এক্সপ্লিসিটলি এটো মই অ্যাসাইনমেন্টও দিম মই যে ইমান দিন কৈ আহিছোঁ যে এই হেমিল্টনিয়ানৰ এইবোৰ চোৱা এইবোৰ কি হেমিল্টনিয়ানৰ আইগেন ফাংশন কাৰণ এইটো স্যাটিসফাই কৰে hg সাইড মাৰিলে ইয়াত en ওয়েল আই আহিব এইটো মানে ওকে নেক্সট কোয়েশ্চন en এর ভ্যালু কি আছে এনার্জি এইটোৰ করসপন্ডিং এনার্জি কি আছে এনার্জির ভ্যালু ফাই এন টি কোৱা নাই মই জাস্ট এনার্জি পার্টিকেল ইন এ বক্সৰ এনার্জি অবভিয়াসলি কি হ'ব p²/2m হ'ব রাইট কারণ জাস্ট ওয়ান ডিমেনশন আর অনলি কাইনেটিক এনার্জি বক্সর ভিতরত একো পোটেনশিয়াল নাই জিরো সো p²/2m হ'ব এন্ড দেন এইটোৰ ওপৰ একচুয়ালি তুমি h মাৰি কৰিলে ওলাই যাব h টো কি হয় h টো হয় তোমাৰ জাস্ট দিস p²/2m মানে basically minus IH cos del x whole square over 2m which is h cut square over 2m del 2 del x2 এইটো কি আমাৰ সাইনত যদি আমি এবাৰ এক্ট কৰাও কি ওলাব এটা en ওলাব হয়নে সো কৰিছোৱাচোন এইটো তো ফ্ৰন্টত থাকিব এইটো ফ্ৰন্টত থাকিব এইটো ফ্ৰন্টত থাকিল এতিয়া দুইবাৰ ডেৰিভেটিভ ল'ব লাগিব বস্তুটোৰ দুইবাৰ ডেৰিভেটিভ ল'লে বেসিক্যালি কি ওলাই আহিব এইটো দুইবাৰ n pi by l বাট সাইনটো এবাৰ cos হ'ব cosটো এবাৰ মাইনাস হ'ব সো এই মাইনাস এটা ওলাই আহিব সো মাইনাসে মাইনাসে প্লাস n pi by l whole square সো এনার্জি হ'ব h cut square n square pi square over 2m l square. This is the energy of the particle in the box. Okay, so Hamiltonian jana ase Hamiltonian edi marile energy ulai ahe we know that a pure state bilakor so eta so etia soa psi 3 jodi moi kou ta mane this state এইটো স্টেটৰ এনার্জি কি হ'ব তাতে 3 স্কয়ার হ'ব এইটো হ'ব e3 সো psi 3 এইটো psi 3x কিন্তু তার মানে টাইম ডিপেন্ডেন্ট শ্রোডিঙ্গার ইকুয়েশনৰ করসপন্ডিং সলিউশন হ'ব তোমাৰ এই psi 3x আৰু লগতে তাৰ phi 3t এইটো পিছটো টাইমৰ পাৰ্টটো আহি লাগিব ওকে কাৰণ এইটো হল তোমাৰ কিহৰ সলিউশন এই ইকুয়েশনৰ এইটো কৰাৰ পিছত যিবিলাক ওলাব তাৰ লগত টাইম পাৰ্ট বিলাক তোমাৰ লগাব লাগিব নিজে সো টাইম পাৰ্টটো কি হ'ব psi 3 কি আছে আমাৰ square root of t over l sin 3 pi x by l then phi 3 কি আমাৰ e to the power minus I e3 t over h cross and then e3 কি এইটো so এইটোৰ ওপৰত যাব তাতে so I h cut square 9 pi square 2m l square t over h cross. This is our
এইটো আমাৰ কি হ'ল psi n x into phi n t বুজিছা this so এইটো এটা পিওর স্টেট পালো 3 তেনেকা 1 or 1 হ'ব এতে গৈ 1 5 ত ইয়া 25 থাকিব এইবোৰ থাকিব so most general solution যদি উলিয়াব লাগে এইবোৰ মিক্স কৰি দিবা just mix them mix this psi n so general solution কি হ'ব তোমাৰ general solution hobo sum psi xt equal to summation n equal to 1 to infinity psi n x e to the power minus I e n t over h cross মানে in general যদি আমি লিখো a square root of 2 over l sin n pi x by l and then e to the power minus I h cut square over 2m n pi by l whole square t over h cross so eta h cross কাটি দিয়া this এইটো হ'ব আমাৰ সেই টাইম ডিপেন্ডেন্ট ইকুৱেশ্যনৰ জেনাৰেল সলিউশন if you try del t কৰি চাবা মিলিব দুটা সাইড ধুনীয়াকৈ মিলি যাব okay this is it the end of particle in a boxer solution pura general solution etia enekwa problem দিব পাৰে জলা দিয়াৰ কাৰণে or simple কিবা এটা দিব পাৰে ধৰা তোমাক মই এইটো দি দিলো that time t equal to 0 at time t equal to 0 তোমাক মই এটা ফাংশন দিছো psi x, 0 equal to a x into x minus l so etu soa at x equal to 0 etu 0 hoy etu at x equal to l 0 hoy ta mane duta end 0 hoy majot kiba kibi hoi thakibo I don't know okay so etu eta solution hoy Schrodinger equation but pure no hoy obviously mix keneko odbhut type hobo etu saba korile x bari thakile etu bari thakibo then go eneko hoy 0 hobo something like this okay so eneko eta state di dibo and then tomak ki hobo what is the probability je tomar energy to paba e9 tedia ki koribo lagibo koson কি কৰিম algorithm কি general eta vector dise tak ami in terms of pure vectors bilak likhim mane eitu likhim eitu amage eta vector di dise ami eitu likhim equal to cn psi n x যেহেতু t time equal to 0 দিছে এই part to I en to 0 to so 1 এটো না লাগে n equal to 1 to infinity এইটো লিখিম আমি মানে it's always possible but cn কি আমি না জানো cn we don't know cn কেনেকুৱা পাম cn equal to integration or simply কি হ'ব dot product psi n dot this thing psi x 0 and then dot product definition lagai diba dx psi n star and then a2 mane ki a x x minus l from 0 to l hobo jeto particle in a box ei integration to korar piso kiba eta result olabo psi n star ki sin square root of 2 by l sin n pi x by l so sin n pi x by l ইয়াত থাকিব a থাকিব এইটো থাকিব কৰাৰ পিছত আনসার টু কিহৰ টাৰ্মছত আহিব something n or কিবা এটা পাৱাৰ n to the power 9 by blah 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 whatever কাৰণ ইয়াত সো x বিলাক সব ইন্টিগ্ৰেট হৈ যাব আনসার টু a পৰি থাকিব বাহিৰত and then কিবা এটা n or ফাংশন হ'ব যেহেতু sin n pi x by l আছে n থাকিব l থাকিব তাতে আৰু a থাকিব so লাষ্টত এই বস্তুটো এটা ফাংশন অফ n l আৰু a থাকিব
সো আমি পাই গ'লোঁ Cn মানে কি এনেকুৱা হ'ব পাৰে Cn তুমি পাবা some I don't know 15 n to the power 7 by let's say square root of pi এনেকুৱা পালোঁ ধৰা এতিয়া তোমাক যদি সোধে এনাৰ্জি E9 পোৱাৰ probability কিমান mod square of this 15 square n to the power 14 over pi this answer হৈ গ'ল so Fourier transform যেনেকুৱা coefficients ওলাইছে এইটো coefficient ওলাব লাগে okay basically Cn বিলাক এবাৰ Cn পাই গৈছা then you can write it down a কি হ'ব by the way কোৱাচোন a এর ভ্যালু কি কেনেকুৱা পাম a এর ভ্যালু কেনেকুৱা পাম আমি যেহেতু ওয়েভ ফাংশন তার একটা কন্ডিশন স্যাটিসফাই কৰিব লাগিব সদায় সেইটো কি ওয়েভ ফাংশন যদি psi x, 0 হয় তার করসপন্ডিং প্রবাবিলিটি ডেন্সিটি কি mod psi স্কয়ার সো mod x0 স্কয়ার এইটো তার ইন্টিগ্রেশন dx 0 to l ইয়াত কারণ এইটোই আছে তার বাহিৰত একো নাই ইন জেনারেল মাইনাস ইনফিনিটি টু প্লাস ইনফিনিটি ইয়াত এই বক্সৰ বাহিৰত একো নাই এইটো কি হ'ব লাগে 1 হ'ব লাগিব এই কন্ডিশনটো লগালে ইন্টিগ্রেশনটো কৰিলে এর ভ্যালু কিবা এটা আহি যাব এইটো তাতে বহাই দিবা সো এইটো ৰিয়েলি আননোন নহয় ওকে ইজ নট এন আননোন এই কন্ডিশনটোৰ নাম হ'ল নৰ্মালাইজেশন সো নৰ্মালাইজেশন ইউজ কৰি আমি এর ভ্যালু পাম সদায় আননোন যদি সন্মুখত এটা থাকে ইউ টেক mod psi স্কয়ার ইন্টিগ্রেট ইট put it equal to 1 তারপরা বাহিৰৰ কনস্ট্যান্টটো কিমান হ'ব উলিয়াই লোৱা that is your a okay I think enough আজিৰ কাৰণে